ছাত্র ছাত্রীক উন্নত মানৰ শিক্ষা প্ৰদানৰ উদ্দেশ্যৰে ঢেকিয়াজুলিৰ চামজদুৰ সংঘত আজি টি ৱাৰ্ডছ ইংলিছ হাইস্কুল নামৰ এটি শিক্ষা অনুষ্ঠানৰ শুভ উদ্বোধন কৰা হয়। উল্লেখ যে বৃহত্তৰ ঢেকিয়াজুলি অঞ্চলৰ ছাত্ৰ ছাত্ৰীক উন্নত শিক্ষা প্ৰদান কৰাৰ উদ্দেশ্যৰে জ্ঞানামৰ উদ্যোগত আজি টি ৱাৰ্ডছ ইংলিছ হাইস্কুলৰ শুভ উদ্বোধন কৰা হয়। উক্ত শিক্ষানুষ্ঠানখনিৰ শুভ উদ্বোধন কৰে ঢেকিয়াজুলি সমষ্টিৰ প্ৰাক্তন বিধায়ক ভীমানন্দ তাঁতীয়ে। ভাষণ প্ৰসংগত প্ৰাক্তন বিধায়কগৰাকীয়ে কয় যে টি ৱাৰ্ডছ ইংলিছ হাইস্কুলে ঢেকিয়াজুলি অঞ্চলত শিক্ষাৰ এক নতুন গতি প্ৰদান কৰিব। উদ্বোধনী অনুষ্ঠানত বিভিন্ন নাৰী সংগঠনৰ বিষয় উলিওৱাৰ লগতে অভিভাৱকসকল উপস্থিত থাকি নিজৰ মতামত আগবঢ়ায়। আজিতো ক'ম যে আমাৰ কাৰণে এটা সুখৰ দিন যে এই স্কুল 1994 চনত ইষ্টাব্লিছ হৈছিলে আর তারপর লাই লাই একটা নোহা পর্যাত আসে আকো আমি এইটা রিভাইভ করব খুঁজো আর ইয়াতে ক্লাস সিক্সর পর 12 আমি ইয়াতে আরম্ভ করবর কারণে আজি সিদ্ধান্ত লো আর সকল গার্জেন সকলক আমি নিমন্ত্রণ করছিল আর সকল গার্জেন সকলে ইয়াতে উপস্থিত হয়েছে আর কৈছে যে এটা ভাল পদক্ষেপ লড়াছলীর কারণে লড়াছলী ভবিষ্যতের কারণে লওয়া হয়েছে বলে আমাকে ধন্যবাদ দিছে। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য ৰিপৰ্ট, অসম আদিত্য।